দুজন লৰা তো চাই বহুত বেছি ভাল লাগছে আৰু জন্দাই মই কলেজত আছে তো বহুত বেছি ভাল লাগছে জন্দাই হয় আজি প্ৰথম লগ পাইছোঁ আৰু ৰিজাল্ট আপোনাৰ দেখিছে একদম ফুটি চাই আটা মাৰিটা গোটেই গোটেই মই বৰ্তমান উপস্থিত আছো আনন্দৰাম বৰুৱা একাডেমীত চ' আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ গুড মৰ্ণিং বন্ধু বান্ধৱীসকল পুনৰ দি নতুন ভিডিঅ'লৈ সবাইকে স্বাগতম জনাইছোঁ তেতিয়াহ'লে বলক পৰিৱেশটো আৰু ইয়াত অসমৰ ভিতৰত স্থান স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু মোৰ লগত আছে ছাত্ৰ ছাত্ৰীসকলৰ আৰু আমি দেখাম অসমত যিসকলে এইটো ভিডিঅ' চাই আছে মই বৰ্তমান আছোঁ শিক্ষা নগলি বজালিত আৰু বজালিত ইয়াৰ পৰিৱেশটো দেখিছে অসমৰ ভিতৰত আনন্দৰাম বৰুৱা একাডেমীত আজি আপোনালোকে দেখি আছে আৰু এইবাৰ চতুৰ্থ স্থান পাবলৈ সক্ষম হৈছে আনন্দৰাম একাডেমীত আপোনালোকক দেখাই আছো এইপিনে এইপিনে চাওক আনন্দৰাম বৰুৱা একাডেমী আৰু চাৰৰ ফালে ল'ৰা ছোৱালী আৰু আৰু আপোনালোকক দেখাইছো এই দুজন ছাত্ৰ চাওক এই দুজন ছাত্ৰ অসমত অসমত স্থান পাবলৈ সক্ষম হৈছে প্ৰথম চাৰি নম্বৰ স্থান আৰু আমাৰ বজালিৰ গৌৰৱ হৈছে ভেৰি ইম্পৰ্টেণ্ট স্থান লাভ কৰিবলৈ সক্ষম হৈছে আপোনালোকক কি ক'ম মুখেৰে একদম ভাষা নে বহুত ভাল লাগিছে আৰু স্পেচিয়েলি এইচ এছ এল চিৰ পৰীক্ষাত প্ৰথমৰ পৰা শেষলৈকে জোনদাই তোমালোকৰ কাৰণে ভিডিঅ'বিলাক বনাই আছিলে আৰু আজি ফাইনেলি আনন্দৰাম বৰুৱা একাডেমীত আহি আপ্লুত হৈ পৰিছোঁ আৰু মই পিছপিনে দেখিছে এয়া নুশুনিব পাৰে ইয়াৰ পৰিৱেশটো আৰু চাৰিওফালে আপোনালোক দেখাই আছো ইয়াৰ পৰিৱেশ এয়া চাওক আনন্দৰাম আনন্দৰাম বৰুৱা একাডেমী পাঠশালা মেট্ৰিকৰ টাইমত আমি ভিডিঅ' বনাইছিলোঁ সমগ্ৰ অসমত মেট্ৰিকত প্ৰথমৰ পৰা সকলোকে আৰু ফাইনেলি লাগাল পাৰো ভাইটিহঁতক লাগাল পালোঁ তো ভাইটি তুমি কিমান নম্বৰত ষ্টেণ্ড কৰিবলৈ সক্ষম হৈছা ফৰ্থ পজিশ্যন ফৰ্থ কিমান ফৰ্থ পজিশ্যন কিমান নম্বৰ পাইছা 594 595 আৰু তুমি কিমান নম্বৰ 591 পাইছোঁ 591 কিমান নম্বৰত পালা 7th stand কৰিছা ন তো বহুতে বেছি কংগ্ৰেচুলেশ্যন তোমালোকক তোমালোকে আগুৱাই যোৱা এইটোৱে কামনা কৰিলোঁ তোৰ নাম কি মোৰ লগত এজনী ধুনীয়া আনন্দৰামৰ ছাত্ৰী আছে কি নাম বিস্মিতা কাকতি আৰু আমাৰ লগত আছে কেইজনমান ছাবস্ক্ৰাইবাৰ ভাইটি কি নাম সিদ্ধাৰ্থ দাস সিদ্ধাৰ্থ দাস মানে কেনে আছে অনুভৱ মানে এইটো বিৰাট জগদাই হয় নেকি কোনটো আছে ক্লাছ 8 হয় নেকি বৰা ক্লাছ 8ত পৰে ভাইটিহঁত আৰু আজি বহুত মানে মানে কি ক'ম আৰু ভাষা নাই মানে বহুত আনন্দ আৰু মই বঢ়িয়া ফাইনেলি গাৰ্লছ মই এইটো ভিডিঅ' ইয়াতে সমাপ্ত কৰিম চ' আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব তো আজিলৈকে বাই বাই